Hello viewers, welcome to my channel Infozone. আজি আমি এটা নতুন স্কলাৰশ্বিপৰ বিষয়ে লৈ আহিছো। আগৰ যে স্কলাৰশ্বিপ হয় স্কলাৰশ্বিপটো আপোনালোকে চাগে এপ্লাই কৰিছে। এই যে নতুন স্কলাৰশ্বিপ হয় সেই নতুন স্কলাৰশ্বিপটো হৈছে আপোনাৰ সুহিত স্কলাৰশ্বিপ। মানে আপোনাৰ বাকি যিকিটা সেশনৰ বাবে MLA ফাণ্ডৰ পৰা আমাৰ যিখিনি ষ্টুডেন্ট হয় SSLC পাস কৰিছে বা HS পাস কৰিছে বা UG প্ৰথম TDC ফাৰ্ষ্ট ইয়াৰত তেওঁলোকে এডমিশন লৈছে সেই ষ্টুডেন্টখিনিৰ বাবে যিখিনি ষ্টুডেন্টে আগৰ সেশনৰ আগৰ পৰাই তেওঁলোকে সুহিতৰ যিটো স্কলাৰশ্বিপ পাই আহিছিল সেই স্কলাৰশ্বিপটোৱে এতিয়া 2021 আৰু 2022 বাবে স্টাৰ্ট হৈ গৈছে। গতিকে সেই যেটো স্কলাৰশ্বিপটো সম্পূৰ্ণৰূপে অফলাইন মাধ্যমত হয়। গতিকে সেই মোৰ ভিডিঅ ডেসক্ৰিপচনত আপোনালোকে সেই যেটো স্কলাৰশ্বিপৰ যিখন ফৰ্ম হয় সেই স্কলাৰশ্বিপৰ ফৰ্মখন আপোনালোকে পাই যাব। স্কলাৰশ্বিপৰ ফৰ্মখন আপুনি ডাউনলোড কৰাৰ পিছতে আপুনি তাতে যিখিনি ডিটেইলছ আপোনাক বিচাৰিছে সেই ডিটেইলছখিনি আপুনি তাতে ফিল আপ কৰিব। ফিল আপ কৰাৰ পিছতে আপুনি যিখন ইনষ্টিটিউটত এটা কাৰেন্ট পঢ়ি আছে সেই ইনষ্টিটিউটখনৰ যিজন হেড হয় সেই হেডজনৰ পৰা আপুনি সিগনেচাৰ এটা ল'ব লাগিব। সিগনেচাৰ দিয়াৰ পিছতে আপুনি আপোনাৰ সমষ্টিৰ যিজন MLA হয় সেই MLA জনৰ তাত সেই ফৰ্মখন আপুনি সাবমিট কৰিব লাগিব। MLA ফাণ্ডৰ বাবে যিখিনি এলিজিবিলিটি লাগে সেই এলিজিবিলিটিখিনি যদি আপোনাৰ ডিটেইলছত তেওঁলোকে বিচাৰি পায় বা আপুনি সেই স্কলাৰশ্বিপটো পাবৰ কাৰণে যদি তেওঁলোকৰ মতে আপুনি সমৰ্থ হয় তেতিয়াহলে আপোনাৰ সেই স্কলাৰশ্বিপটো আপুনি পাই যাব। এই স্কলাৰশ্বিপটো আসলে 10,000 to 20,000 ভিতৰত দিয়া হয় যিখিনি আপোনাৰ প্ৰফেশনাল কোৰ্সৰ বাবে প্ৰফেশনাল কোৰ্সৰ ষ্টুডেন্ট হয়। মানে আপোনাৰ বিটেক যিখিনি কৰি আছে বা আপোনাৰ যিখিনি মেডিকেল ষ্টুডেন্ট হয় সেই ষ্টুডেন্টখিনি এই যিখিনি ষ্টুডেন্টখিনিৰ বাবে আপোনাৰ 20,000 তেওঁলোকৰ স্কলাৰশ্বিপ তেওঁলোকে পায়। আৰু যিখিনি নৰ্মেল জেনেৰেল কোৰ্স কৰি আছে সাপোজ BSc BA BCom BBA যিখিনি ষ্টুডেন্ট আছে সেই ষ্টুডেন্টখিনিৰ বাবে আপোনাৰ 10,000 rupees তেওঁলোকৰ এই MLA ফাণ্ডৰ পৰা পায়। এই স্কলাৰশ্বিপটো পাবৰ কাৰণে আসলতে আপুনি SSLC পাস HS পাস আৰু TDC আপুনি যদি ফাৰ্স্ট সেম থাৰ্ড সেম ফিফথ সেমত যদি আপুনি পঢ়ি আছে বা 6 সেমৰ এবাৰ গৈছে 6 সেমৰ যিখিনি ষ্টুডেন্ট হয় সেই গোটেইখিনি ষ্টুডেন্টে আপোনাৰ ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। কিন্তু বেছি প্ৰিফাৰেন্স দিয়া হয় যিখিনি এবাৰ নতুনকৈ এডমিশন লৈছে SSLC পাস কৰিছে বা HS পাস কৰি তেওঁলোকে TDC এডমিশন লৈছে বা SSLC পাস কৰি পেলাই HS ত এডমিশন লৈছে সেই ষ্টুডেন্টখিনিক বেছিকৈ প্ৰিফাৰেন্স দিয়া হয় যদিও গোটেইখিনি ষ্টুডেন্টে কৰিবৰ কাৰণে এই এলিজিবিলিটিটো আছে। গতিকে আপোনালোকে সকলোৱে কৰক, কৰি পেলাই এই প্ৰসেসটো ফলো কৰক। আৰু এই যিখন ফৰ্ম হয় সেই ফৰ্মখন মোৰ ভিডিঅ ডেসক্ৰিপচনতে আপোনালোকে পাই যাব। তাতে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু যদি এই ফৰ্মখন কেনেকৈ ফিল আপ কৰে তাৰ বিষয়ে যদি আপোনালোকৰ অসুবিধা পায় তেতিয়াহলে মোক কমেন্ট কৰিব, মই কমেন্টৰ নিশ্চয় ৰিপ্লাই দিম আপোনালোকক। আৰু যদি আপোনালোকে সেই ফৰ্মখন ফিল আপ কৰাৰ বিষয়ে যদি আপোনালোকৰ ভিডিঅ হিচাপে মই বনাই দিব লাগে তেতিয়াহলে মই সেইটো বনাই দিম। আপোনালোকে খালি কমেন্ট বক্সত কমেন্ট কৰিব। ধন্যবাদ।